নমস্কাৰ লাইভ আৰু ষ্টুডিঅ'ত প্ৰস্মিতা গোস্বামী অসমৰ প্ৰধানমন্ত্ৰী মোদীৰ ৰণসিংহা দুদিনীয়া কাৰ্যসূচীৰে অসমত উপস্থিত হোৱা প্ৰধানমন্ত্ৰীয়ে আজি নলবাৰীত চলাব নিৰ্বাচনী প্ৰচাৰ অভিযান নলবাৰীৰ বৰকুৰা পথাৰত বিশাল জনসভাত অংশগ্ৰহণ কৰিব মোদীয়ে চাৰে দহ বজাত বৰকুৰা পথাৰত বিশাল জনসভা সম্বোধন কৰিব মোদীয়ে বৰপেটা লোকসভা সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব মোদীয়ে জনসভাত 2 লক্ষাধিক লোক সমবেত হোৱাৰ লক্ষ্য ৰাখিছে বিজেপিয়ে আৰু ইতিমধ্যেই আজি পুৱাৰে পৰা নলবাৰীৰ জনসভালৈ বিভিন্ন প্ৰান্তৰ লোকৰ আগমন ঘটিছে এজন এজনকৈ প্ৰধানমন্ত্ৰীৰ জনসভাৰ বাবে নিৰাপত্তা ব্যৱস্থা কটকটীয়াভাৱে গঢ়ি তোলা হৈছে আৰু ইতিমধ্যে নলবাৰী জিলা প্ৰশাসনে সভা আয়োজিত স্থানৰ আশে পাশে ড্ৰোন উৰুৱাত বাধা আৰোপ কৰিছে বৰপেটা লোকসভা সমষ্টিৰ উপৰিও তামোলপুৰ বাক্সাকে ধৰি কেইবাখনো জিলাৰ কৰ্মী জনসভাত উপস্থিত থাকিব প্ৰধানমন্ত্ৰী মোদীৰ হেলিকপ্টাৰ অৱতৰণৰ বাবে জনসভাৰ কাষতেই 3খনকৈ অস্থায়ী হেলিপেড নিৰ্মাণ কৰা হৈছে ইয়াৰে এখন হেলিপেডত কিছু সময়ৰ পিছতে অৱতৰণ কৰিব মোদীৰ হেলিকপ্টাৰে প্ৰধানমন্ত্ৰী মোদীৰ লগতে নলবাৰী বৰকুৰা পথাৰত জনসভাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো ভাগ ল'ব আৰু ইতিমধ্যে ঘটনা আমি নলবাৰীৰ পৰা ইয়াত য'ত আজি এই বিশাল জনসভা সম্বোধন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে তাৰ পোনপটীয়া সম্প্ৰচাৰ অব্যাহত ৰাখিছোঁ আৰু নলবাৰীৰ পৰা আমি দেখুৱাইছোঁ পোনপটীয়া সম্প্ৰচাৰ এজন এজনকৈ সকলো লোকৰ আগমন ঘটিছে বিজেপিৰ সমৰ্থক কৰ্মীসকলৰ গেৰুৱা টুপি পিন্ধি এয়া বিজেপিৰ সমৰ্থকৰ আগমন নলবাৰীৰ বাৰেকুৰাৰ এখন জনসভালৈ আৰু ইতিমধ্যে আমি জনাইছোঁ যে দুদিনীয়া সূচীৰে ইতিমধ্যে অসমলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ইতিমধ্যে তেওঁ উপস্থিত হৈছে গুৱাহাটীত আৰু বৰকুৰাৰ এই বিশাল জনসভা আৰু কিছু সময়ৰ পিছতে তাত গৈ উপস্থিত হ'বগৈ তেওঁ নিৰ্বাচনী প্ৰচাৰ চলাব আৰু যাতে কোনো ধৰণৰ সুৰুঙা ৰৈ নাযায় তাৰ বাবে এনেধৰণৰ ব্যৱস্থা কৰা হৈছে প্ৰতিকূল বতৰো দেখিবলৈ পোৱা গৈছিল কালিৰ দিনটোত নলবাৰীত কিন্তু সেই সকলো পিছত সকলো ব্যৱস্থা অতি সুন্দৰকৈ গঢ়ি তোলা হৈছে বিশেষভাৱে সক্ষম এগৰাকী ব্যক্তিক এনেদৰে দেখিবলৈ পোৱা গ'ল আজি ওলাই আহিছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক চাবলৈ তেওঁৰ ভাষণ শুনিবলৈ আৰু কালিৰ দিনটোতো দেখিবলৈ পোৱা গ'ল যে জি এছ ৰোডত কেনেধৰণৰ জনসমুদ্ৰৰ সৃষ্টি হৈছিল আৰু আজি দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ ভাষণ শুনিবলৈ তেওঁক প্ৰত্যক্ষ কৰিবলৈ ইয়াৰ হাজাৰ হাজাৰ সমৰ্থকৰ লক্ষ্য বান্ধি লোৱা হৈছে যে 2 লক্ষাধিক লোক সমবেত হ'ব আজিৰ এই জনসভাত আৰু ইতিমধ্যেই এই সভাস্থলী পৰিদৰ্শন কৰে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী বিজেপিৰ ৰাজ্য সভাপতি ভৱেশ কলিতা জি এম ডি এৰ অধ্যক্ষ নাৰায়ণ ডেকাকে ধৰি বিজেপিৰ নেতা পালি নেতাই এনেদৰে বহুদিন ধৰি এই স্থান তেওঁলোকে নিৰীক্ষণ কৰি আহিছে তৎপৰতা অৱলম্বন কৰিছে আৰু কালিৰ দিনটোতো দেখিবলৈ পোৱা গ'ল যে কেনেধৰণৰ জনতাৰ স্ৰোত বৈছিল দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক চাবলৈ গুৱাহাটীৰ জি এছ ৰোডলৈ আৰু প্ৰধানমন্ত্ৰীগৰাকীৰ সভাত যাতে কোনো ধৰণৰ ক্ৰুটি ৰৈ নাযায় তাৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দলীয় নেতাকৰ্মীসকলক আহ্বান জনাইছে আৰু মঙলবাৰ দিনটোত কিছু কিনকিনীয়া বৰষুণ আছিল আৰু তাৰ বাবে কিছু জলমগ্ন হৈ পৰিছিল পথাৰ কিন্তু তাৰ মাজতো এইসকল পুৱাৰ ভাগত কিন্তু বতৰ বৰ্তমান মুকলি কৰি দিয়া হৈছে বুলি ইতিমধ্যে জনাইছে আমাৰ সতীৰ্থ সাংবাদিকে আৰু বৰ্তমান তাত বিজেপিৰ সমৰ্থক কৰ্মীসকলৰ আগমন ঘটা পৰিলক্ষিত হৈছে সভা আয়োজিত যি খেলপথাৰ আছিল এই খেলপথাৰত চৌদিশে জলমগ্ন হৈ পৰিছিল কিন্তু দেখিবলৈ পোৱা গ'ল যে পানী নিষ্কাশনৰ বাবে শ্ৰমিকসকল উঠি পৰি লাগে আৰু অতি সোনকালেই পানী নিষ্কাশন কৰা হয় আমাৰ সতীৰ্থ সাংবাদিক অসীম দত্ত তাত উপস্থিত আছে যদি সম্ভৱ হয় মই অসীমৰ পৰাও জানিবলৈ চেষ্টা কৰিম যে এই মুহূৰ্তত তাত কেনেধৰণৰ পৰিৱেশে বিৰাজ কৰিছে উপস্থিত হ'ব অনুভৱ কেনেকুৱা খুবেই ভাল ভাল লাগি আছে আমি বহুত উৎসাহিত হৈ ৰৈ আছোঁ কিভাৱে এবাৰ কি হ'ব বিজেপি চৰকাৰ হয়তো খাটাং খাটাং আন এগৰাকী বাইদেউ আছে অকণমান থিয় হ'ব বিচাৰিম ক'ৰ পৰা আহিছে মই বগৰীআটীৰ পৰা আহিছোঁ কেনেকুৱা অনুভৱ খুব সুন্দৰ অনুভৱ মানে আমাৰ বিজেপি 100% চিয়'ৰ আছে আমি 100% চিয়'ৰ আছে আমাৰ কিমানখন আসন পাব বুলি ভাবে এইবাৰ নিৰ্বাচনত এইবাৰ আমাৰ জনতামূলক ডাঙৰীয়াই কোৱা ধৰণে আমি 10খনৰ ওপৰত মানে 14খনৰ ভিতৰত আমি 13খন
আসন পাম বলে বাস কনফার্ম কনফার্ম আপনার 13 যে আসন পাব এখন আসন কত বাদ পড়ি রব আপনার ন 13 যে এখন পামে 100% মানে 14 ভিতর 14 পাব নি আখা আছে আখা আখা আছে আছে ইমান কনফিডেন্ট হয় হয় তেওঁলোকৰ আত্মবিশ্বাস আচলতে 14 আসনৰ ভিতৰত 14 তেওঁলোকে পাব বুলি তেওঁলোকে মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে কিন্তু যি কি নহওক এই লোকসকলক দেখিবলৈ পোৱা গৈছে বিভিন্ন প্ৰান্তৰ পৰা এই লোকসকল আহিছে প্ৰতিগৰাকী লোকৰ মাজতে মোদীময় যি শ্লোগান বা মোদীৰ যি শ্লোগান সেই মোদীৰ শ্লোগান দেখিবলৈ পোৱা গৈছে ক'ৰ পৰা আহিছে ক'ৰ পৰা আহিছে ৰঙিয়া ৰঙিয়াৰ পৰা আহিছে কিয় আহিছে চাৰক চাবলৈ আহিছে আজি মানে প্ৰধানমন্ত্ৰী গৰাকীক একদম সন্মুখৰ পৰা চাব চাম আৰু কোন আহিছে আৰু 50 আহিছে দেখিবলৈ পোৱা গৈছে মোদীৰ শ্লোগান দেখিবলৈ পোৱা গৈছে মোদীৰ জয়গান শুনিবলৈ পোৱা গৈছে প্ৰতিগৰাকী লোকৰ মাজতে মোদীৰ জয়গান শুনিবলৈ পোৱা গৈছে আৰু এনেদৰে এই সকলো লোক ওলাই আহিছে আৰু প্ৰতিগৰাকী লোকৰ মাজতে মোদীৰ যি শ্লোগান প্ৰধানমন্ত্ৰীগৰাকীৰ যি শ্লোগান সেই শ্লোগান এই মুহূৰ্তত শুনিবলৈ পোৱা গৈছে আৰু আমি সেই পৰিৱেশ এই মুহূৰ্তত আমি দেখুৱাইছোঁ যিহেতু বৰপেটা লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ যিগৰাকী প্ৰাৰ্থী ফণীভূষণ চৌধুৰী সেই ফণীভূষণ চৌধুৰী হৈ যিহেতু নিৰ্বাচনী প্ৰচাৰ চলাব দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু তাৰ প্ৰাক্ষণত বিভিন্ন প্ৰান্তৰ পৰা অহা এই লোকসকল এনেদৰে ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু প্ৰতিগৰাকী কৰ্মকৰ্তাৰ মাজতে এই মুহূৰ্তত যি জয়ধ্বনি প্ৰধানমন্ত্ৰী জিন্দাবাদ যি জয়ধ্বনি সেই জয়ধ্বনি শুনিবলৈ পোৱা গৈছে মুঠতে প্ৰতিগৰাকী লোক উৎসাহী হৈ পৰিছে প্ৰধানমন্ত্ৰীগৰাকী কেতিয়া আহিব প্ৰধানমন্ত্ৰীগৰাকী আহি জনসভা যি সম্বোধন কৰিব সেই সময়খিনিলৈ প্ৰতিগৰাকী লোকে অধীৰ আগ্ৰহে তেওঁলোকে আচলতে অপেক্ষা কৰা দৃশ্য দেখিবলৈ পোৱা গৈছে মুঠতে মোদীময় হৈ পৰিছে মোদীময় হৈ পৰিছে এই মুহূৰ্তত এই নলবাৰীৰ বিশাল পথাৰ আৰু আমি মোৰ সতীৰ্থগৰাকীক মই দেখুৱাবলৈ অনুৰোধ জনাম যদি অলপ আঁতৰৰ যদি আমি ছবি দেখুৱাব পাৰোঁ অলপ আঁতৰৰ যদি আমি দৃশ্য দেখুৱাব পাৰোঁ এই মুহূৰ্তত আমি দেখুৱাইছোঁ একেবাৰে আজি মূল হাইৱে আছে ৰাষ্ট্ৰীয় ঘাইপথ আছে সেই ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ যি বিশাল পথাৰ আছে সেই বিশাল পথাৰতে যিহেতু প্ৰধানমন্ত্ৰীগৰাকীয়ে জনসভা সম্বোধন কৰিব আৰু নিশাৰ ভাগত যিহেতু মুষলধাৰ বৰষুণ হৈছিল মুষলধাৰ বৰষুণ হোৱাৰ বাবে তাৰ পিছত মুষলধাৰ বৰষুণৰ পিছত যি পৰিৱেশ সৃষ্টি হৈছিল সেই পৰিৱেশো মই কিছু দেখুৱাব বিচাৰিম মুষলধাৰ বৰষুণ হ'ল আৰু মুষলধাৰ বৰষুণ হোৱাৰ পিছত কৰ্মকৰ্তাসকলৰ বা তৃণমূল পৰ্যায়ৰ যিসকল কৰ্মী আছে তেওঁলোকৰ মাজত হয়তো অকণমান নহয় অকণমান তেওঁলোকৰ মনত আচলতে আন এটা ভাৱ হৈছিল যে প্ৰধানমন্ত্ৰীগৰাকীৰ এই যি জনসভা এই জনসভা কি পৰ্যায়ত অনুষ্ঠিত হ'ব বা প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত হোৱাৰ প্ৰাক্ষণত যদি বৰষুণৰ মাত্ৰা যদি নকমে তেনেহ'লে কি হ'ব তেওঁলোকে তেনেধৰণৰ বিভিন্ন প্ৰশ্ন হয়তো উত্থাপন হৈছিল কিন্তু প্ৰধানমন্ত্ৰীগৰাকীৰ এই যি জনসভা এই জনসভা সম্বোধন কৰাৰ প্ৰাক্ষণত কিন্তু দেখিবলৈ পোৱা গৈছে যি প্ৰতিকূল বতৰ সেই প্ৰতিকূল বতৰ শান্ত হ'ল আৰু মুষলধাৰ যি বৰষুণ সেই মুষলধাৰ বৰষুণ নাইকিয়া হ'ল আৰু তাৰ পিছৰ এই যি পৰিৱেশ সেই পৰিৱেশ সেই মুহূৰ্তত আমি দেখুৱাইছোঁ বিভিন্ন প্ৰান্তৰ যুৱতীয়ে হওক যুৱকেই হওক বৃদ্ধই হওক কনিষ্ঠই হওক জ্যেষ্ঠ কনিষ্ঠ প্ৰতিগৰাকী লোকৰ এই মুহূৰ্তত যি ভিৰ সেই ভিৰ দেখিবলৈ পোৱা গৈছে প্ৰতিগৰাকী লোক ওলাই আহিছে তেওঁলোকে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক যিহেতু সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ প্ৰধানমন্ত্ৰী বুলি কৈছে ইতিমধ্যে বিভিন্নজনে যেনেদৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক যেনেদৰে বিভিন্নজনে অভিহিত কৰিব বিচাৰে অভিহিত কৰিছে যে সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ঠিক তেনেদৰে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিভিন্নজনে ক'ব বিচাৰিছে অনুৰোগীসকলে ক'ব বিচাৰিছে কৰ্মকৰ্তাসকলে ক'ব বিচাৰিছে যে সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী গতিকে সেই প্ৰধানমন্ত্ৰীগৰাকীক সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ প্ৰধানমন্ত্ৰীগৰাকীক ওচৰৰ পৰা এবাৰ চাবলৈ ওচৰৰ পৰা তেওঁৰ উদাত্ত যি ভাষণ আছে সেই ভাষণ শুনিবলৈ এই মুহূৰ্তত যদি কওঁ বিভিন্ন প্ৰান্তৰ লোকসকলে ভিৰ কৰিছে কেইটামান মুহূৰ্তৰ পিছত অৰ্থাৎ 10:30 যিহেতু প্ৰধানমন্ত্ৰীগৰাকী এই যি বিশাল পথাৰ এই বিশাল পথাৰত উপস্থিত হ'ব আৰু ইয়াৰ পৰাই তেওঁ নিৰ্বাচনী যি ৰণডংকা সেই গুৰুত্বপূৰ্ণ বিষয়টো হৈছে কালিৰ দিনটোত প্ৰধানমন্ত্ৰীগৰাকী গুৱাহাটী মহানগৰীত উপস্থিত হ'ল তাৰ পিছতেই জনসমুদ্ৰলৈ পৰিণত হ'ল সমগ্ৰ গুৱাহাটী মহানগৰী আৰু তাৰপিছত আজিৰ দিনটোত নলবাৰীৰ এই যি বিশাল পথাৰ এই বিশাল পথাৰ এই মুহূৰ্তত জনসমুদ্ৰলৈ পৰিণত হৈছে মুষলধাৰ বৰষুণ নিশাৰ ভাগত মুষলধাৰ বৰষুণ তাৰপিছত বৰ্তমান সময়ত যদি কওঁ প্ৰখৰ ৰ'দ সেই প্ৰখৰ ৰ'দকো নেওচি প্ৰতিগৰাকী লোক ওলাই আহিছে বিভিন্ন প্ৰান্তৰ লোকসকল ওলাই আহিছে মোদীময় হৈ পৰিছে গেৰুৱাময় হৈ পৰিছে আৰু প্ৰতিগৰাকী লোকৰ হাতে হাতে যদি আমি কওঁ এই মুহূৰ্তত মোৰ সতীৰ্থগৰাকীয়ে দেখুৱাইছে মেহু মোদিকা পৰিবাৰ অৰ্থাৎ মই মোদীৰ পৰিয়াল প্ৰতিগৰাকী লোকে ক'ব বিচাৰিছে যে আমিও মোদীৰ পৰিয়াল আৰু মোদীৰ এই যি শক্তি মোদীৰ এই যি জনপ্ৰিয়তা প্ৰধানমন্ত্ৰীগৰাকীৰ এই যি জনপ্ৰিয়তা সেই জনপ্ৰিয়তাই প্ৰমাণ কৰিব এইবাৰ যে লোকসভা নিৰ্বাচনত পুনৰবাৰ যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আচলতে এই যি জয়যাত্ৰা সেই জয়যাত্ৰা যে অব্যাহত থাকিব সেই কথা কিন্তু এই মুহূৰ্তত এক প্ৰকাৰ ইংগিত পোৱা গৈছে কাৰণ প্ৰতিগৰাকী লোক ওলাই আহিছে প্ৰতিগৰাকী লোকৰ মাজতে উৎকণ্ঠাময় এক পৰিৱেশ দেখিবলৈ পোৱা গৈছে ক'ৰ পৰা আহিছে
নলবাৰী পৰা আহিছোঁ। নলবাৰীতে ঘৰ, প্ৰধানমন্ত্ৰীগৰাকী আৰু কেইটামান মুহূৰ্তৰ পিছত ইয়াত পাব, অনুভৱ কেনেকুৱা? অনুভৱ আজি আমাৰ নলবাৰীবাসীৰ মনতে আজি আনন্দ নধৰা হৈছে, আৰু এই আনন্দ এটা মানে আমাৰ নলবাৰীৰ লগতে গোটেই অসমতে বিজেপিৰ মিত্ৰজোঁটৰ 14খন আসন আমি পাম বুলি আমাৰ ধাৰণা হৈছে। আজিৰ সংকল্পই নৰেন্দ্ৰ মোদীয়ে যিয়ে আমাক উৎসাহ যোগালে, তেখেতে আহি পোৱাৰ লগে লগে আমি আকৌ উৎসাহিত হৈ উঠিম আৰু গোটেই অসমতে আমি 14খন আসনৰ আমি জিকিবলৈ সক্ষম হ'ম। ইয়াৰ যিগৰাকী প্ৰাৰ্থী ফণীভূষণ চৌধুৰী হৈ যিহেতু নিৰ্বাচনী প্ৰচাৰ চলাব প্ৰধানমন্ত্ৰীগৰাকীয়ে, ফণীভূষণ চৌধুৰীৰ বিষয়ে কওকচোন কেনেকুৱা তেওঁ? ফণীভূষণ চৌধুৰী স্বচ্ছ আৰু নিকা ব্যক্তি, আৰু তেখেতক আমি জানো, তেখেত বঙাইগাঁৱৰ একজন তেখেত এম এল এ, আৰু তেখেতে এতিয়া বৰপেটাৰ সাংসদ হিচাপে এইবাৰ উঠিছে। গতিকে আমি ফণীভূষণ চৌধুৰীক আমি সৰ্বতোপ্ৰকাৰে আমি ভোট দি জয়যুক্ত কৰিম, আৰু বিশেষকৈ নলবাৰী সমষ্টিৰ পৰা সৰ্বাধিক 90% ভোট নলবাৰীৰ পৰাই পাব। আৰু বিজেপিয়ে এইবাৰ আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীক জয়যুক্ত কৰি সাংসদলৈ নিৰ্বাচিত কৰিব। আৰু কেইটামান মুহূৰ্তৰ পিছত যিহেতু আহিব, চাবলৈ চাগে পূৰা মানে আগ্ৰহ ন, যে প্ৰধানমন্ত্ৰীগৰাকী আহিব, চাম, ওচৰৰ পৰা চাম, তেওঁৰ ভাষণ শুনিম। হয়, আমি প্ৰধানমন্ত্ৰীগৰাকী আমি চাবলৈ আৰু তেখেত আহি পোৱাৰ মুহূৰ্তলৈ আমি অপেক্ষা কৰিছোঁ, আৰু তেখেত যেতিয়া আহি পায় তেতিয়া আমাক দুগুণ উৎসাহ আহিব, আৰু তেখেতে স্বচ্ছ আৰু নিকা। ধন্যবাদ জ্ঞাপন কৰিছোঁ। বাইদেউগৰাকী আছে ক'ৰ পৰা? নলবাৰী। ইয়াৰে প্ৰধানমন্ত্ৰীগৰাকী আৰু কেইটামান মুহূৰ্তৰ পিছত পাব, কেনেকুৱা লাগিছে? ভাল লাগিছে, তেখেতক আকৌ পাম আমি আমাৰ মাজত, ভাল লাগিছে। প্ৰধানমন্ত্ৰীগৰাকী আজি কাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব জানে? ফণীভূষণ চৌধুৰীৰ হাতীৰ চিনত এইবাৰ আমি ভোট দিব লাগিব, যিহেতু আমাৰ এইবাৰ আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীদেৱ উঠিছে, তেখেতক মানে আমাৰ বিজেপি চৰকাৰৰ ফালৰ পৰা তেখেতক এইবাৰ হেৰি দিছে, টিকট দিছে, দিয়া হ'লে আমি আটাইয়ে লগ লাগি বৰপেটা সমষ্টি 10টা সমষ্টি লগ লাগি পেলাই আমি তেখেতক জয়যুক্ত কৰাব লাগিব। জয়যুক্ত মানে বহুত ভোটত 90% ভোটত জয়যুক্ত কৰাব লাগিব। 10টা সমষ্টিয়ে ইতিমধ্যে আমি বিজয় সংকল্পভাৱে আমি আশা কৰিছোঁ, আৰু ধুবুৰীৰ আসনখনো আমাৰ আমাৰ গৈ আছে, আমাৰ জিকিবলৈ আমি সক্ষম হ'ম, আৰু সৰ্বশেষত ধুবুৰী আসনখনো আমি জিকি আমি দেখুৱাই দিম গোটেই ভাৰতবৰ্ষতে, আমি অসমৰ আমি। ধন্যবাদ, ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া হৈছে আত্মবিশ্বাস, তেওঁলোকৰ আত্মবিশ্বাস সেই মুহূৰ্তত জাগি উঠিছে। প্ৰধানমন্ত্ৰীগৰাকী অহাৰ প্ৰাক্ষণত তেওঁলোকৰ মাজত যি আত্মবিশ্বাস, সেই আত্মবিশ্বাস জাগি উঠা পৰিলক্ষিত হৈছে। মুঠতে তেওঁলোকে ক'ব বিচাৰিছে যে মোদীৰ যি চৰকাৰ, সেই মোদীৰ চৰকাৰ অব্যাহত থাকিবই। তেওঁলোকে কৈছে কি হৈছে, কি হৈছে, আমি মোদী চৰকাৰৰ তেওঁলোকৰ এই যি টি চাৰ্ট, এই টি চাৰ্টৰ কাৰণে তেওঁলোকে যিটো অপেক্ষা কৰিছে, মই দেখুৱাব বিচাৰিম, পুনৰ দেখুৱাব বিচাৰিম টি চাৰ্টৰ যি পৰিৱেশে অকণমান। ময়ো মোদীৰ পৰিয়াল, ময়ো মোদীৰ পৰিয়াল বুলি যি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী সম্বলিত যি টি চাৰ্ট, সেই টি চাৰ্টৰ বাবে এই সকলোকে এই মুহূৰ্তত হেতা পৰা কৰিছে। আৰু সামগ্ৰিক পৰিৱেশো আমি দেখুৱাই গৈছোঁ, যিহেতু বিভিন্ন প্ৰান্তৰ লোকসকলে এই মুহূৰ্তত ভিৰ কৰিছে, কটকটীয়া নিৰাপত্তা বেষ্টনী, কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত এইসকল লোকে এই মুহূৰ্তত ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। পূৰা ব্যস্ততা, কিয়? মোদীৰ সমাগমত পূৰা ব্যস্ততা, এই বোকা পানী নেওচি আজি নলবাৰী ৰাইজে উৎফুল্লিত হয়, নলবাৰী বাহিৰে উৎফুল্লিত হৈ লাখ লাখ মানুহৰ সমাগম দেখিছে। এইবাৰ আকৌ মোদী চৰকাৰ, ইয়াৰ বিকল্প কোনো ৰাস্তা নাই। প্ৰধানমন্ত্ৰীগৰাকী আৰু কেইটামান মুহূৰ্তৰ পিছত পাব, কেনেকুৱা লাগিছে? কি ক'ম আৰু, ভাষা নাই, ইমান বছৰৰ মূৰত আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ প্ৰতি ৰাইজৰ যিমানখিনি আগ্ৰহ ইয়াত দেখা পাইছে আপোনালোকে, ইমান পানী, ইমান বৰষুণ হোৱাৰ পিছতো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি যিখিনি আগ্ৰহ মানুহৰ, এইখিনি দেখাই পাইছে আৰু কি ক'ম, ক'ব লাগে ভাষাই নাই, ইমান বৰষুণ হোৱাৰ পিছতো আপোনালোকে দেখাই পাইছে, সেইটোৱে আৰু।
তেও কব বিচাৰিছে প্ৰতিকূল বতৰ প্ৰতিকূল বতৰকো দেউছি বিভিন্ন লোক উলাই আহিছে প্ৰতিগৰাকী লোকৰ মাজতে এই মুহূৰ্তত যদি কওঁ প্ৰতিগৰাকী লোকৰ মাজতে মোদীৰ যি জয়গান দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ যি জয়গান সেই জয়গান শুনিবলৈ পোৱা গৈছে দেখিবলৈ পোৱা গৈছে মুঠতে প্ৰতিগৰাকী লোক এই মুহূৰ্তত সাজু হৈ পৰিছে প্ৰধানমন্ত্ৰীগৰাকী আৰু কেইটামান মুহূৰ্তৰ পিছত পাব আৰু তাৰ প্ৰাক্ষণত যাতে মোদীময় হৈ পৰে গেৰুৱাময় যাতে হৈ পৰে সমগ্ৰ নলবাৰী তাৰ বাবে প্ৰতিগৰাকী লোকে ব্যস্ত থকা দেখিবলৈ পোৱা গৈছে আৰু সমান্তৰালভাৱে যদি মই দেখুৱাব পাৰোঁ চাৰিওফালৰ যি পৰিৱেশ চাৰিওফালৰ পৰিৱেশ মই দেখুৱাম কিন্তু তাৰ প্ৰাক্ষণত মই যদি দেখুৱাওঁ যি প্ৰধানমন্ত্ৰীগৰাকীয়ে যি জনসভা সম্বোধন কৰিব সেই জনসভা সম্বোধন কৰা যি স্থল সেই স্থলৰ মই পৰিৱেশ দেখুৱাইছোঁ চাব পাৰে চাৰিওফালে কেৱল বোকা আৰু পানী চাৰিওফালে বোকা আৰু পানী কাৰণ নিশাৰ ভাগত মুষলধাৰ বৰষুণ আছিল মুষলধাৰ বৰষুণৰ বাবে চাৰিওফালে বোকা আৰু পানীৰে ভৰি পৰিছে যিহেতু মুকলি এখন পথাৰ গতিকে সেই তাৰ পিছতো যি আচলতে লোকসকল আহিছে বিভিন্ন প্ৰান্তৰ পৰা সেই লোকসকলৰ মাজত কিন্তু উৎসাহ দুগুণে বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে আন এগৰাকী লোক আছে মই তেওঁৰ ওচৰলৈ যাবলৈ অকণমান চেষ্টা কৰিম পুৱাৰ ভাগৰ পৰা আমি দেখি আছোঁ পুৰা ব্যস্ত মানে কি প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবলৈ আমি আজি প্ৰথম পোন প্ৰথমবাৰৰ বাবে ভাৰতৰ এগৰাকী প্ৰধানমন্ত্ৰী নলবাৰীত পদাৰ্পণ কৰিব তাৰ বাবে গোটেই সমগ্ৰ নলবাৰীবাসী আজি উৎসাহিত আৰু এই প্ৰতিকূল বতৰক নেওচি আপোনালোকে দেখিছে যোৱাকালি বতৰ খুব বেয়া আছিল আজি ভগৱানৰ আশীৰ্বাদত বতৰ ফৰকাল কৰিছে গতিকে ৰাইজে হিলডোৰ ভাঙি ওলাই আহিছে ইয়ে প্ৰমাণ কৰে আগন্তুক সময়ত বিনা প্ৰতিদ্বন্দ্বিতাৰে বৰপেটা লোকসভা সমষ্টিত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী ডাঙৰীয়াই বিপুল ভোটত জয় হ'ব মুষলধাৰ বৰষুণৰ পিছত বোকাময় হৈ পৰাৰ পিছতো কিন্তু লোকসকলৰ মাজৰ যি উৎসাহ সেই উৎসাহ কিন্তু দুগুণে বৃদ্ধিহে পাইছে কমা নাই কিন্তু এইটো হৈছে মানে সকলোৱে এটা মানে হেৰিত আছে মোদী পৰিবাৰ মোদীৰ পৰিয়াল আমি মোদীৰ পৰিয়াল আমি মোদীৰ পৰিয়াল এই মানে চিন্তাধাৰাটো লৈ পিনে ইয়াতে মানে মোদীক জয় কৰাৰ কাৰণে আমাৰ বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীক মোদীক তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হিচাপে বিচাৰিছে আৰু তাৰ কাৰণেই এই মানে চব মানুহ হিলডোৰ ভাঙি ওলাই আহিছে আপুনি কাৰ পৰিয়াল মোদী পৰিয়াল মোদী পৰিয়াল সকলোৰে মাজতে মোদী পৰিয়াল যি শ্লোগান সেই শ্লোগানেই দেখিবলৈ পোৱা গৈছে মুঠতে প্ৰতিগৰাকী লোকৰ মাজত যি উৎসাহ সেই দুগুণ উৎসাহ বৃদ্ধি পাইছে দুগুণে তেওঁলোকৰ উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে বৃদ্ধি হোৱা গতিকে এনেদৰে এতিয়া প্ৰতিগৰাকী লোক সাজু প্ৰতিগৰাকী লোকে প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবৰ বাবে সাজু হৈছে মুঠতে দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আহিব দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক এবাৰ ওচৰৰ পৰা চাব দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ যি উদাত্ত ভাষণ সেই উদাত্ত ভাষণ একেবাৰে সন্মুখৰ পৰা যাতে শুনিব পাৰে সন্মুখৰ পৰা যাতে প্ৰধানমন্ত্ৰীগৰাকীক চাব পাৰে তাৰ বাবে বিভিন্ন প্ৰান্তৰ লোকসকলে এই মুহূৰ্তত ভিৰ কৰিছে এই বিশাল পথাৰত প্ৰতিকূল বতৰ আৰু তাৰপিছত প্ৰখৰ ৰ'দ বৰ্তমান সময়ত সেই প্ৰখৰ ৰ'দকো নেওচি এতিয়া বিভিন্ন প্ৰান্তৰ লোকসকল ওলাই আহিছে অপেক্ষা মাত্ৰ কেইটামান মুহূৰ্ত আৰু কেইটামান মুহূৰ্তৰ অপেক্ষাৰ ওৰ পৰিব প্ৰধানমন্ত্ৰীগৰাকী এই স্থানত উপস্থিত হোৱাৰ পিছতে নিশ্চয়কৈ অসীমৰ সহযোগত আমি দেখুৱাইছোঁ এয়া নলবাৰীৰ পৰা পোনপটীয়া সম্প্ৰচাৰ য'ত এনেধৰণে এতিয়া নিৰ্বাচনী ৰণশিঙা বজাব আৰু কিছু সময়ৰ পিছতেই আৰু প্ৰায় এটা ঘণ্টাৰ পিছতেই তাত উপস্থিত হ'বগৈ দেশৰ প্ৰধানমন্ত্ৰীগৰাকী তেওঁ নলবাৰী ৰৈ আৰু কিছু সময়ৰ পিছতেই কইনা ধৰাৰ পৰা উৰা মাৰিব আৰু চৌদিশে এনেধৰণে প্ৰধানমন্ত্ৰীগৰাকীৰ আগমনক লৈ সকলো উৎসাহী হৈ পৰিছে বিজেপিৰ কৰ্মকৰ্তাসকল বিশেষকৈ মহিলাসকল আৰু সকলোৱেই মোদীৰ সমৰ্থনত এনেদৰে বেনাৰ ফেষ্টুন লৈ তাত উপস্থিত হোৱা পৰিলক্ষিত হৈছে বহুতে বিহু জুৰিছে এফাকি বিহু জুৰি তাত এনেধৰণে প্ৰধানমন্ত্ৰীগৰাকীৰ আগমনক লৈ উৎসাহী হৈ পৰা পৰিলক্ষিত হৈছে নলবাৰীত প্ৰধানমন্ত্ৰী মোদীৰ ৰণশিঙা আজি নলবাৰী বৰকুৰাৰ এখন বিশাল জনসভা 2 লাখাধিক লোকৰ সমাগম হ'ব বুলি ইতিমধ্যে জনাইছে বিজেপিৰ কৰ্মকৰ্তাসকলে আৰু কিছু সময়ৰ পিছতে তাত গৈ বিশেষ হেলিকপ্টাৰেৰে তাত উপস্থিত হ'বগৈ দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আৰু 3টাকৈ হেলিপেডৰ তাত ব্যৱস্থা কৰা হৈছে যাতে য'তেই সুবিধা হয় তাতেই প্ৰধানমন্ত্ৰীৰ হেলিকপ্টাৰ অৱতৰণ কৰিব পাৰে আৰু এই মুহূৰ্তত খানাপাৰাত উপস্থিত আছে আমাৰ আন এগৰাকী সাংবাদিক বীৰেঞ্চি কুমাৰ ডেকা বীৰেঞ্চি খানাপাৰাত আপুনি এই মুহূৰ্তত উপস্থিত আছে কিমান সময়ত হেলিকপ্টাৰ উৰা মাৰিব খানাপাৰাৰ পৰা নলবাৰীলৈ আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ আৰু কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে নিশ্চয় ৰশ্মিতা আচলতে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে যিহেতু 10:30 বজাত নলবাৰীৰ সেই বিশেষ জনসভাখন সম্বোধন কৰিব আৰু ইয়াৰ পৰা 10:15 বজাত আচলতে যি অফিচিয়েল যি টাইম আছে সেই 10:15 বজাত এই খানাপাৰা ফিল্ডৰ পৰা 4খনকৈ যি ইণ্ডিয়ান এয়াৰফৰ্চৰ হেলিকপ্টাৰ আছে সেই হেলিকপ্টাৰৰ জৰিয়তে তেওঁ নলবাৰীলৈ উৰা মাৰিব আৰু দেখা পোৱা গৈছে যে যিহেতু পুৱাৰ পৰা এই খানাপাৰা এই অঞ্চলত
আৰক্ষীৰ উচ্চপদস্থ বিষয়াসকলে সমগ্ৰ পৰিস্থিতি আচলতে পৰিৱেশ পৰিস্থিতি সকলোখিনি তেওঁলোকে নিৰীক্ষণ কৰি আছে। মুখ্য সচিবগৰাকীয়ে নিজে তদাৰক কৰি আছে সকলোখিনি, কিয়নো যিহেতু কইনাধৰাৰ পৰা ইয়ালৈ তেওঁ যিহেতু গাড়ীত আহি আৰু ইয়াৰ পৰা তেওঁ যিহেতু হেলিকপ্টাৰৰ পৰা যোগে তেওঁ নলবাৰীলৈ যাব, গতিকে সকলোখিনি যে এই পথছোৱাত যাতে কোনো ধৰণৰ যানজঁটৰ সৃষ্টি নহয়, খানাপাৰা যি পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰৰ আশে পাশে আচলতে কোনো লোকক এই মুহূৰ্তত ইয়াত ৰখিবলৈ দিয়া নাই বা কোনো গাড়ী ইয়াত পাৰ্কিঙৰ ব্যৱস্থা কৰিব দিয়া নাই, যাতে প্ৰধানমন্ত্ৰীগৰাকী নোযোৱা পৰ্যন্ত কোনো ধৰণৰ যাতে ইয়াত সমস্যাৰ সন্মুখীন হ'ব লগা নহয়। যিসকল নিৰাপত্তাৰক্ষী আছে তাৰ বাবে যথেষ্ট সতৰ্ক দৃষ্টি ৰাখিছে আৰক্ষী উচ্চপদস্থ বিষয়াসকলে, আৰু এই মুহূৰ্তত যিহেতু এয়াৰফৰ্চৰ সকলো বিষয়ববীয়া ইয়াত উপস্থিত আহি সকলোখিনি ইয়াত তন্নতন্নকৈ পৰীক্ষা কৰি আছে যে কেনেধৰণে 10:15 যিহেতু ইয়াৰ পৰা প্ৰধানমন্ত্ৰীগৰাকী নলবাৰী জনসভালৈ যিহেতু যাব, গতিকে সকলোখিনি যাতে কোনো ধৰণৰ যাতে সমস্যাৰ সন্মুখীন হ'ব নোৱাৰে, কোনো ধৰণৰ যাতে পথছোৱাত যানজঁটৰ সৃষ্টি নহয় তাৰ বাবে সকলোৱে এটা সতৰ্ক হৈ আছে আৰক্ষী লোকসকল। গতিকে এই মুহূৰ্তত খানাপাৰা ফিল্ডৰ পৰা দেখা যায় 4খনকৈ ইণ্ডিয়ান এয়াৰফৰ্চৰ হেলিকপ্টাৰ যিহেতু সাজু হৈ আছে, ইয়াৰে কোনোবা এখনত প্ৰধানমন্ত্ৰীগৰাকী উঠি যিহেতু যাব নলবাৰীৰ সেই জনসভালৈ, গতিকে সকলো এতিয়া এই মুহূৰ্তত ব্যস্ত হৈ আছে প্ৰধানমন্ত্ৰীগৰাকী কেনেধৰণে আচলতে মহানগৰীৰ পৰা নলবাৰীলৈকে লৈ যাব পৰা যায়, যিহেতু নিৰ্বাচনৰ বতৰ, নিৰ্বাচনৰ ৰণশিঙা বজাবৰ বাবে আচলতে ইয়াত যিহেতু আহিছে, আজি যিহেতু ফণীভূষণ চৌধুৰীৰ হৈ তেওঁ নিৰ্বাচনী প্ৰচাৰ চলাব, গতিকে সকলোখিনি যে নিৰ্বাচনৰ বতৰত প্ৰধানমন্ত্ৰীগৰাকীয়ে যিহেতু যোৱাকালি দিনটোত তেওঁ ৰোড শ্ব' কৰি বিমানবন্দৰৰ পৰা খানাপাৰা কইনাধৰা যি গেষ্ট হাউচ আছে সেই গেষ্ট হাউচলৈ তেওঁ ৰোড শ্ব' কৰিছিল, হাজাৰ হাজাৰ লোকে তেওঁক আচলতে আদৰণি জনাইছিল, ৰাজপথত সকলোৱে প্ৰধানমন্ত্ৰীগৰাকীক আদৰণি জনাইছিল, আৰু দেখা পোৱা গৈছে আজিও যাতে সেই জনসভা যে নলবাৰী যি জনসভা যিহেতু অংশ ল'ব, গতিকে তাতো বহুসংখ্যক লোকে আচলতে তাত অংশ লোৱাৰ যথেষ্ট সম্ভাৱনা আছে। ইতিমধ্যে তাৰ পৰা পোৱাৰ পৰাই আচলতে সতীৰ্থ সাংবাদিকসকলে যিহেতু দেখাই আছে তাৰ পৰিৱেশ, গতিকে 10:30 তাত যিখন জনসভা অনুষ্ঠিত হোৱাৰ কথা আছে, গতিকে তাৰ 15 মিনিট ঠিক পূৰ্বে 10:15 প্ৰধানমন্ত্ৰীগৰাকীয়ে এই হেলিপেডলৈ আহিব আৰু ইয়াৰ পৰা পোনে পোনে নলবাৰীলৈ যাব আৰু তাত ফণীভূষণ চৌধুৰী হৈ নিৰ্বাচনী প্ৰচাৰ চলাই পৰৱৰ্তী সময়ত গুৱাহাটী বিমানবন্দৰত উপস্থিত হৈ তেওঁৰ পৰা পোনে পোনে দিল্লীলৈকে ৰাওনা হ'ব। গতিকে এই সময়ছোৱাত যে নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ যি ভোটগ্ৰহণ আছে সেই ভোটগ্ৰহণলৈ মাজত মাত্ৰ এটা দিন আছে, গতিকে এটা দিন থকা অৱস্থাত যিহেতু বৰপেটা লোকসভা সমষ্টিৰ তৃতীয় পৰ্যায়ত যিহেতু নিৰ্বাচন হ'ব, গতিকে এই সকলোখিনি তেওঁ সামৰি যিহেতু প্ৰধানমন্ত্ৰীগৰাকী অসমলৈ আহিছে, গতিকে 14টা লোকসভা সমষ্টিত যাতে বিজয় সাব্যস্ত কৰিব পাৰে তাৰ বাবে আচলতে প্ৰধানমন্ত্ৰীগৰাকীয়ে পদক্ষেপ লবলৈ আচলতে তেওঁ আহিছে, নিৰ্বাচনী যি প্ৰচাৰ সেই প্ৰচাৰ চলাবৰ কাৰণে যিহেতু আহিছে, আৰু কিছু সময়ৰ পাছতে কইনাধৰাৰ পৰা তেওঁ ইয়ালৈ আহিব আৰু অহাৰ পাছত ইণ্ডিয়ান এয়াৰফৰ্চৰ এই এখন বিশেষ বিমানৰ হেলিকপ্টাৰৰ জৰিয়তে তেওঁ ৰাওনা হ'ব নলবাৰীলৈ। নিশ্চয় গবীন সিং আৰু অসীম দুয়োগৰাকী আপোনালোকে আমাৰ সৈতে সংযুক্ত হৈ থাকিব, আমি পুনৰ আপোনালোকৰ সৈতে সংযুক্ত হ'ম। বৰকুৰাত বিশাল জনসভাত অংশ ল'বলৈ প্ৰধানমন্ত্ৰীয়ে কিছু সময়ৰ পিছতেই ইয়াৰ পৰাই হেলিপেড ইতিমধ্যেই সাজু হৈ আছে আৰু ইতিমধ্যেই বীৰেন সিঙে দেখুৱাইছে যে 4খনকৈ হেলিকপ্টাৰ সাজু কৰি তোলা হৈছে প্ৰধানমন্ত্ৰীগৰাকীৰ আৰু কিছু সময়ৰ পিছতে ৰাওনা হ'ব। 10:15ৰ লগে লগেই তেওঁ ৰাওনা হ'ব নলবাৰীলৈ খানাপাৰাৰ এই খেলপথাৰৰ পৰাই আৰু তাতে দৰ্শকৰ মাজত বা তাৰ সমৰ্থকসকলৰ মাজত এয়া পাৰ ভঙা উৎসাহ দেখিবলৈ পোৱা গৈছে। 2 লক্ষাধিক লোকক আজি সম্বোধন কৰিব দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। তাৰ পোনপটীয়া সম্প্ৰচাৰ আমি লৈ আহিম আপোনালোকৰ বাবে। মোদীয়ে বজাব ৰণশিঙা, দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন বৰপেটা লোকসভা সমষ্টিৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ বাবে হৈ নিৰ্বাচনী প্ৰচাৰ চলাব আজি দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। তাৰ বাবেই আজি বিশাল এই জনসভা তেওঁ কিছু সময়ৰ পিছতে সম্বোধন কৰিব। আমাৰ এই পোনপটীয়া সম্প্ৰচাৰ অব্যাহত ৰাখিম, তাৰ পূৰ্বে আমি লৈ লৈছোঁ এটি চমু বাণিজ্যিক বিৰতি।